চাকি টাকি লৈ লোৱা হৈছে আমি সদায় চাকি টাকি লৈ লৈছে নমস্কাৰ বন্ধু বান্ধৱী সকল, মই নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো। বহুত দিনৰ পিছত ভিডিঅ' দিবলৈ ওলাইছো। থাম্বনেইল দেখি হয়তো গম পাইছে ক'ত যাম কি কথা, মানে আমি তিনিটাই সেইদিনাখনি একেলগে আছিলো, ভাবিলো টিলিঙা মন্দিৰ ফালে যাওঁ। এতিয়া আজি দিনটোৱে ল'লো, সোমবাৰ, আৰু বৰষুণো দি আছে, যাম আৰু এডোখৰ তিতি তিতি। তাৰপিছততো নিতিতো ট্ৰেইনত যাম যিহেতু, তাৰপিছত এতিয়া যাওঁ মেজেঙালৈ। মেজেঙাবাদ ট্ৰেইনত যাম পেছেঞ্জাৰত, তাৰপিছত বৰদুপি ষ্টেচনত নামিমগৈ। চাই থাকক এতিয়া, বাই বাই। দেৰি আহি গ'ল, এতিয়া মই আহি ল'লোঁ। এতিয়া যাওঁ মেজেঙা বাসুহঁতৰ ঘৰত, আয়ুষহঁতৰ ঘৰত গাড়ী ধৰি পিনি গৈ আছোঁ। চাই থাকক, চলো। আমি ট্ৰেইনত উঠি ল'লোঁ, এফালে এফালে এইটো চানাও আহি গ'ল, হেমলগী ৰখি আছোঁহি। এতিয়া গৈ থাকোঁ, আৰু লেট হ'ল, ডেৰ ঘণ্টা পিছত আহিছে ট্ৰেইন। মেজেঙা ৰখি আছোঁ, বহুত দেৰি ৰখিবলগীয়া হ'ল। এতিয়া চাই থাকক আৰু, দেখাই দেখি পালোঁ এনেকুৱা মানুহ কেইজনমান লাগিছিলে আমাৰ লগত। এফালে দাই আছে, এখন এখন বেলেগ ট্ৰেইন, এখন এখন বেলেগ ট্ৰেইন। বেছ কিহ মাছ অঁ হেৰিও খোৱা নেকি, চকী খোৱা নে টেবুলো খোৱা? টেবুলো খোৱা তুমি কালি বৰষুণ দি দিলে, এতিয়া বৰষুণে দি আছে, পুৰা পানী হৈ গৈছে। চাওক সব হৈ যাব, খালি মোবাইল বহি নাযায় হাতৰ পৰা, ই কৈছে মোবাইল হৈ যাব। এতিয়া ট্ৰেইনত নামি আমি ট্ৰেইন লাইনে লাইনে আহি আছোঁ, মানে 40 টকামান পইচা বচাইছোঁ, 60 টকা পইচা বচাইছোঁ, দুই গোটেই তিনিটাত 20 টকা 20 টকাকৈ বেটেৰীত নাহি। এতিয়া আমি ট্ৰেইন লাইনত আহি আছোঁ খোজকাঢ়ি, বেছি দূৰ নহয়, ট্ৰেইন লাইনটো এই গেটৰ পৰা লেফ্ট চাইডে 60 টকা বচাই আহি আছোঁ। চাই থাকক, ডাইৰেক্ট মন্দিৰত লগ পাম। চেঞ্জ কৰি দিলোঁ চোলা, এইটো চোলা একদম পুৰা বৰষুণত তেতি গ'ল। এতিয়া আহি আছোঁ, চাই থাকক এইফালে, পুৰা চাকি টাকি লৈ লোৱা হৈছে আমি, এইফালে চাকি টাকি লৈ লৈছে। সদায় লওঁ চেণ্ডেল লৈ এফালে থৈ ল'লোঁ, হেয়া যাবতো। এতিয়া যাম আৰু ভিতৰলৈ, চাই থাকক। ওপৰলৈ গ'লোঁ, আহি গ'লো, এতিয়া এতিয়া মন্দিৰৰ পৰা ওলাই মেলি প্ৰসাদ চখাদ লৈ আহি গ'লোঁ, চাকি তাকি দিলোঁ, টিলিঙা বজালোঁ, তাৰপিছত ৰছী চচি বান্ধি মেলি আৰু এতিয়া আহি আছোঁ ওলাই মন্দিৰৰ পৰা বাহিৰলৈ, ফটো চটো মাৰিলোঁ। এতিয়া গৈ থাকোঁ আৰু নে কি,
চাই থাকক মেজিকত উঠি তিনিচুকীয়ালৈ যাওঁগে, মানে ট্রেন 5টামান বজাত আহিব বৰধুপি। সো এতিয়া গৈ থাকো তিনিচুকীয়া, এটিকেইটা বহি লৈছে, এটাটো আগত গমেই নাপায় কি হ'ল কথা এটা আছিলে এতিয়া গৈ থাকো। এইটোতো নামিয়ে দিলে, ভাত পানী খাই লৈছোঁ, এইফালে সিহঁতেও খাই লৈছে ভাত, নিৰামিষে খাইছোঁ, সেয়া তিনিচুকীয়া আহি পিনি ভাত খাইছোঁহি। তাৰপৰা এতিয়া ভাত চাত খাই লওঁ, তাৰপিছত আকৌ ট্ৰেইনতে যাবগৈ লাগিব তিনিচুকীয়াৰ পৰা। চাই থাকক আৰু আজি ভিডিঅ'টো আমাৰ তিনিচুকীয়াত টিলিঙা মন্দিৰৰ, চাই থাকক। আমি তিনিচুকীয়াৰ পৰা ট্ৰেইনত ষ্টাৰ্ট দিলে চলি গৈছে এতিয়া, চাই থাকক। ট্ৰেইনত আহি থাকোঁতে দেখিলোঁ সেইফালে একদম ইমান ধুনীয়াকৈ পাহাৰবিলাক জিলিকি আছে, দূৰৰ পৰা একদম ওচৰত থকা যেন লাগিছে, কিন্তু বহুত দূৰত আছে, তেওঁ ইমান ধুনীয়া লাগিছে, মোবাইলত ইমান ভালকৈ দেখা পোৱা নাই চাগে। এতিয়া নাম মেজেঙা ষ্টেচনত নামি পিনি বেটেৰীত উঠি লৈছোঁ, এইফালে বাছুৱে ফেনো নতুনকৈ চলায়, এতিয়া আমি এতিয়া গৈ থাকোঁ, ক'ৰ পোৱাইগৈ, ঘৰ পোৱাইগৈ নে নোপোৱাইগৈ ঠিক নাই, নতুন ড্ৰাইভাৰ, এতিয়া গৈ থাকোঁ মানে কি বলক, অঁ চলাইছে আৰু।